এ হৰিয়ে দিব্যয়ু পৱনে অপৰিপাক্ষিগণে সুললিত ৰাৱতে যে অদিঘি সৰবৰা পুষ্পিত উৎপল্ল প্রফুল্ল পঙ্কজে রঞ্জে আর দিব্য নরনারী অগণ ফুরে তৈতে অপিন্ধি বস্ত্র অলঙ্কার অদেখিয়া ব্রাহ্মণে বিস্ময় গুণন্ত অহিত দিব্য পুরী তেতিয়া দিব্য উপবন যিসকল আছে তাতে পক্ষী চৰাইবোৰ মানে পৰি হুললিত নাদে মানে মধুময় কৰিছে আৰু দিব্য নাৰীসকলে সংস্কৃতা ৰূপত সংস্কৃতা হৈ দিব্য আভৰণ পিন্ধি মানে ঘূৰি পাকি আছে। এইটো বৰ্ণনা দিছে আমাৰো এই শৰীৰত দিব্য নাৰীসকলে সংস্কৃতা নাৰীসকলে সেই দিব্য আভৰণ পিন্ধি নপুৰ আদি কৰি ৰুণু জুনু ধ্বনিৰে এই শৰীৰৰ ভিতৰত দিব্য নাৰীসকল আৰু এইবিলাক যে আমাক দিব্য উপবনত পৰিপক্ষীগণ সমস্তই মানে এইটো আমাৰ হৃদয়ৰ মানে বৰ্ণনাটো দিছে, কিন্তু আমাক বাহিৰত এটা দেখাইছে। এ হৰিয়ে আর নুহি মোর গৃহ অকৈক আইল বুলি অথমকি শান্ত আসন্ত চাই আর নর নারীগণ বিপ্রক বেরিল অদিব্য বাদ্য ভণ্ড তেওঁ বিপ্ৰয় যেতিয়া নেকি ভাবিল যে এইটো দিব্যপুৰী কাৰ এই বুলি থমকি ৰৈ থাকিল। ইতিমধ্যে দিব্য নাৰীসকলক লৈ তেওঁৰ সুধৰ্মিনীয়ে উলহ মালহেৰে চাকি বন্তি লৈ মানে বিপ্ৰ দামোদৰৰ লৈকে আগবাঢ়ি গৈছে। আর স্বামী আখিবাৰ শুনিয়া ব্ৰাহ্মণী অগৃহৰ বজাইল রঙে অহলস্কৃতা দেখি সহস্রে কেবেরি জগানে লৰিলা ৰঙে। স্বামী অহাৰ কথাখিনি দেখি দিব্য নাৰীসকলক লৈ তেওঁ সম্ভাৰ চাকি বন্তিৰে তেওঁক স্বামীক সাদৰিবৰ কাৰণে আগবাঢ়ি আহিল কৃষ্ণ। আর দিব্য আভৰণে ফুকিতা সুন্দৰী অজাহন্ত যেন নাচন্তে আর ৰূপ ধৰি লক্ষ্মী যেন বাজ ভৈল আপন থান ৰহন্তে। তেওঁ নিজে লক্ষ্মী সদৃশ ৰূপৱতী হৈ পৰিছে ভগৱন্তৰ কৃপাত, অৰ্থাৎ লক্ষ্মী সদৃশা হৈ পৰিছে তেওঁ। গতিকে গৃহস্থৰ গৃহিণীজন লক্ষ্মী সদৃশা, কিন্তু সেই লক্ষ্মী সদৃশা হ'ব লগা হ'লে সেই লক্ষ্মীৰ দামোদৰৰ পত্নীৰ জীৱনশৈলীৰ কথাখিনি কেনেকৈ জীৱন যাপনখিনি কৰিছিল এই কথাখিনি আমি চিন্তা কৰিব লাগিব, যে দুখ হওক দুৰ্গতি নহওক। তেওঁলোকে দুখটো সহ্য কৰিছে, দুৰ্গতি যাতে নহয় এইটোৰ ওপৰত সাৱধান হৈছিল। কাৰণ কিয় তেওঁৰ মিত্ৰই কৈছিল নহয় যে ৰজাৰ তাতে যাই ৰাজপুৰোহিত হ'লে অভাৰ সম্পদ পাবা,
কিন্তু দুৰ্গতি হ'ব বুলি জানে তেওঁৰ সুধৰ্মিনী বা এওঁ হা গতিকে এই কথাখিনি তাত আছে মাৰ্গটো লুকাই লক্ষীভদ্ৰী হৈছিল লক্ষীভদ্ৰী হ'লে নিশ্চয় কৃষ্ণক আদৰি নিব লাগিব আদৰি দিব লাগিব তেওঁৰ নিশ্চয় কৃষ্ণ হৈ আহিব লাগিব গতিকে কৃষ্ণ কৃষ্ণ হৈ আহিছিল ভগৱান নহয় কৃষ্ণৰ যেতিয়া নেকি আলিংগন পাইছে তেতিয়া তেওঁ কৃষ্ণ সন্মুখ হৈ গৈছে আগতে যে ক'লো যেতিয়া আমি কৃষ্ণৰ সন্মুখী